খুব দুর্ভাগ্যজনক পরিবেশ পরিস্থিতি। দীপক শর্মা অকল অসমৰে নহয়, আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন এগৰাকী শিল্পী আৰু অসম সন্তান। আমি শিল্পীসকলক দূৰৰ পৰা দেখোঁ, তেওঁলোকৰ প্ৰতিভা আৰু তেওঁলোকৰ যশস্যা যেতিয়া সমাজত বিয়পি পৰে, আমি স্বাভাৱিকতে ভাবোঁ যে তেওঁলোক যথেষ্ট সামৰ্থ্যৱান। কিন্তু প্ৰকৃতাৰ্থত অসমত শিল্পী হিচাপে জন্ম পোৱাটো কেনেকুৱা এটা পৰিস্থিতি, দুৰ্ভাগ্যজনক পৰিস্থিতি, সেইটো দীপক শৰ্মাৰ পৰিয়ালে আজি মৰ্মে মৰ্মে উপলব্ধি কৰিছে। দ্বিতীয়তে, অসমৰ ৰাইজৰ দীপক শৰ্মাৰ প্ৰতি যথেষ্ট মৰম আছে আৰু তেখেতৰ এই বিপদৰ সময়ত অসমৰ ৰাইজৰ আশীৰ্বাদ তেখেতৰ কাৰণে খুবেই প্ৰয়োজন। আপোনালোকে ইতিমধ্যে জ্ঞাত, অত্যাধিক খৰচৰ বোজাত তেখেতে চিকিৎসা আধৰুৱা কৰি ইতিমধ্যে বাহিৰৰ পৰা আকৌ গুৱাহাটীলৈ ঘূৰি আহিছে। কিন্তু তেখেতৰ চিকিৎসা অবিহনে আমি দীপক শৰ্মাক হয়তো হেৰুৱাম, এই সংবাদ আমি কেতিয়াও শুনিব নিবিচাৰোঁ। তাৰ কাৰণে আমি সাধাৰণ খাটি খোৱা, ৰিক্সা চলাই ভাত খোৱা, দিন হাজিৰা কৰি ভাত খোৱা, সাধাৰণ ফুটপাথত চব্জিৰ দোকান দি ভাত খোৱা মানুহজনৰ পৰা 5 টকা হ'লেও আমি দীপক শৰ্মাক আশীৰ্বাদ হিচাপে আমি গ্ৰহণ কৰিছোঁ। আৰু এই সাধাৰণ মানুহৰ আশীৰ্বাদে নিশ্চয় ভগৱানে শুনিব আৰু আমি দীপক শৰ্মাক সুস্থ কৰি তুলিব পাৰিম, এইখিনি আমাৰ বিশ্বাস। আৰু দীপক শৰ্মাৰ কাৰণে আমি আটাইয়ে আজি ভগৱানৰ ওচৰতো প্ৰাৰ্থনা কৰিছোঁ যে তেখেতক আমাক ঘূৰাই দিয়ক।